অসমত 22 মেলৈকে হ'ব ধাৰাসাৰ বৰষুণ আহিব বতাহ ধুমুহা ৰাজ্যত অধিক জটিল হ'ব বান পৰিস্থিতি বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী ৰাজ্যত অধিক জটিল হ'ব বান পৰিস্থিতি আজিৰে পৰা 4 দিনলৈ ৰাজ্যৰ ঠায়ে ঠায়ে হ'ব মুখলধাৰ বৰষুণ এই আগজাননী প্ৰদান কৰিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বৰষুণৰ লগতে আহিব পাৰে বতাহ ধুমুহা তথা বিজুলী ঢেৰেকনি কাষৰীয়া ৰাজ্যসমূহতো হ'ব বৰষুণ উল্লেখযোগ্য যে বিগত কেইবাদিনো ধৰি গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে বৰষুণ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানে সৃষ্টি কৰিছে তাণ্ডৱৰ নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে নৈ উপনৈসমূহৰ জলপৃষ্ঠ ফলত ঠায়ে ঠায়ে বানে জটিল ৰূপ ধাৰণ কৰিছে অসমত 22 মেলৈকে হ'ব ধাৰাসাৰ বৰষুণ বতাহ ধুমুহাও অহাৰ সম্ভাৱনা আছে ৰাজ্যত অধিক জটিল হ'ব বান পৰিস্থিতি বতৰ বিজ্ঞান কেন্দ্ৰই দিছে আগজাননী ৰাজ্যত অধিক জটিল হ'ব বান পৰিস্থিতি আজিৰে পৰা 4 দিনলৈ ৰাজ্যৰ ঠায়ে ঠায়ে হ'ব মুখলধাৰ বৰষুণ এই আগজাননী প্ৰদান কৰিছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বৰষুণৰ লগতে আহিব পাৰে বতাহ ধুমুহা তথা বিজুলী ঢেৰেকনি কাষৰীয়া ৰাজ্যসমূহতো হ'ব বৰষুণ বিগত কেইবাদিনো ধৰি গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে বৰষুণ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানে সৃষ্টি কৰিছে তাণ্ডৱৰ নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে নৈ উপনৈসমূহৰ জলপৃষ্ঠ ফলত ঠায়ে ঠায়ে বানে জটিল ৰূপ ধাৰণ কৰিছে